জয় হিন্দ সৌৰমানী ভিসকল যদিহে আপোনালোকে অসম পুলিচৰ ৰিটেন এক্সাম আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গেট 3 গেট 4 ৰিটেন এক্সাম SSC কনষ্টেবল আগন্তুক 27 আগষ্ট তাৰিখে নতুন পদৰ বিজ্ঞাপন মুকলি কৰা হ'ব 2025ৰ বাবে সেই পদবিলাকৰ কাৰণে যদি তৈয়াৰী কৰিছে তেতিয়াহলে আপোনালোকৰ বাবে দুখন ইবুক বনোৱা হৈছে দুইখন ইবুকতে অল সাবজেক্টৰ কুৱেশ্যন এনসাৰ আপোনালোকে ইয়াতে দেখিবলৈ পাব প্ৰায় 2300 প্লাস কুৱেশ্যন এনসাৰ আপোনালোকে এই ইবুক দুখনত আপোনালোকে দেখিবলৈ পাব এই ইবুক দুখন কেনেকৈ আপোনালোকে ডাউনলোড কৰিব কেনেকৈ পঢ়িব মই আপোনালোকক তথ্যবিলাক ডিটেইলছ সহকাৰে জনাবলৈ বিচাৰিছো সো ভিডিওটো চাব হেখলৈকে আৰু অসম পুলিচৰ ৰিটেন এক্সাম ADRE ৰিটেন এক্সাম SSC কনষ্টেবল ৰিটেন এক্সামৰ বাবে যদি তৈয়াৰী কৰিছে তেতিয়াহলে আমাৰ WhatsApp গ্ৰুপত জয়েন হৈ লওক ভিডিও ডেসক্ৰিপচনত লিংক দিয়া আছে তালে যিকোনো ধৰণৰ আপোনালোকে আপডেট হমু আমাৰ এই WhatsApp গ্ৰুপতে আপোনালোকে পাই থাকিব আৰু মক টেষ্টৰ লিংকসমূহ আপোনালোকে আমাৰ WhatsApp গ্ৰুপতে পাই থাকিব যদি আপোনালোকে জয়েন হ'ব বিচাৰে জয়েন হৈ লওক ভিডিও ডেসক্ৰিপচনত লিংক দিয়া আছে এটা এই ইবুক দুখন কেনেকৈ ডাউনলোড কৰিব মই আপোনালোকক দেখাই দিছো আপোনালোকে ভিডিওটো হেকলৈকে চাই থাকিব সবৰমানী ভিসকল এই ইবুকখনত পাই 1300 MCQ কুৱেশ্যন এনসাৰ আপোনালোকে ইয়াতে দেখিবলৈ পাব ইয়াতে সাবজেক্ট মেথছৰ কুৱেশ্যন পাই যাব অসমীয়া ল্যাঙ্গুৱেজত আগতে SSC কনষ্টেবলৰ অহা কুৱেশ্যন পাব আসাম পুলিচৰ কুৱেশ্যন পাব ADRE কুৱেশ্যন পাব মেথছৰ কুৱেশ্যন অসমীয়া ল্যাঙ্গুৱেজত তাপা জেনাৰেল নলেজৰ কুৱেশ্যন পাব পাই 250 ইম্পৰ্টেন্ট কুৱেশ্যন অসম পুলিচত আগতে অহা কুৱেশ্যন এনসাৰ পাব ADRE ত অহা কুৱেশ্যন এনসাৰ পাব SSC কনষ্টেবলৰ অহা কুৱেশ্যন এনসাৰ পাব আৰু নেক্সট 3 নম্বৰতে আপোনালোকে ইয়াতে জেনাৰেল ইংলিশ আৰু হিন্দী ইংলিশ গ্ৰামাৰ আৰু হিন্দী গ্ৰামাৰ কুৱেশ্যন এনসাৰ আপোনালোকে দেখিবলৈ পাব এবাৰ ADRE ত আপোনালোকৰ হিন্দী গ্ৰামাৰ কুৱেশ্যনো আহিব যদি হিন্দীত আপোনালোকে কুৱেশ্যন এনসাৰ বিলাক এটেম্প কৰিব বিচাৰে তেতিয়াহলে হিন্দী কুৱেশ্যন এনসাৰ আপোনালোকে ইয়াতে দেখিবলৈ পাব যদি ল'ব বিচাৰে আপোনালোকে এই বুকখন ল'ব পাৰে ইয়াতে আপোনালোকে বহু ইম্পৰ্টেন্ট কুৱেশ্যন পাব ইয়াতে আপোনালোকে জেনাৰেল নলেজৰ কুৱেশ্যনখিনি আপোনালোকে ভালকৈ চাব পাৰিব ইয়াতে বহু ইম্পৰ্টেন্ট কুৱেশ্যন দিয়া আছে আপোনালোকে চাই ল'ব তাপা নেক্সট আপোনালোকৰ হিন্দী গ্ৰামাৰ দিয়া আছে ইংলিশ গ্ৰামাৰ দিয়া আছে আপোনালোকে এইবিলাক ধুনীয়াকৈ চাই ল'ব তাপা মেথছৰ কুৱেশ্যন যিখিনি দিয়া আছে এইখিনি আপোনালোকৰ কাৰণে বহুতে হেল্পফুল হ'ব যিখিনি ইয়াতে আপোনালোকৰ মেথছৰ কুৱেশ্যন দিয়া আছে ইয়াতে SSC কনষ্টেবল বা আসাম পুলিচ ADRE সকলোবিলাকতে পায় এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰায়ভাগ আহিয়ে থাকে যেতিয়া আপোনালোকে এই ইবুকখন ল'ব তেতিয়া আপোনালোকে গম পাব যে ইয়াত কিমান ইম্পৰ্টেন্ট কুৱেশ্যন পাব আপোনালোকে পৰাপক্ষত লৈ ললে আপোনালোকৰ কাৰণে বহুতে হেল্পফুল হ'ব বুলি ভাবো কাৰণ এখন দাম বেছি নহয় আগতে আছিল 75 আমাৰ চেনেলৰ তৰফৰ পৰা লোৱাৰ বাবে পাই আপোনালোকে 70 रुपीस পেমেন্ট কৰি এই নম্বৰটোত স্ক্ৰিনশ্বট দি দিয়ক লগালক আপোনালোকক এই বুকখন WhatsApp যোগেদি PDF আকাৰে দি দিয়া হ'ব যদি ল'ব বিচাৰে লৈ লওক আৰু নেক্সট ই বুকখন মই আপোনালোকক দেখাই দিছো আপোনালোকে চাই লওক এই ইবুকখনত পাব আপোনালোকে 1000 MCQ কুৱেশ্যন এনসাৰ ইয়াতে আপোনালোকে ৰিজনিং এণ্ড GK কুৱেশ্যন এনসাৰ হে আপোনালোকে ইয়াতে দেখিবলৈ পাব এই ৰিজনিং খিনি আপোনালোকৰ কাৰণে বহুতে হেল্পফুল হ'ব যিখিনি ৰিজনিং বনাইছো ইয়াতে অসম পুলিচৰ বা SSC কনষ্টেবল 2025 বৰ্ষৰ ADRE ৰিটেন এক্সামৰ বাবে বহুতে হেল্পফুল হ'ব ৰিজনিং কুৱেশ্যন খিনি যদি ল'ব বিচাৰে আপোনালোকে এইখনলো ইবুক লৈ ল'ব পাৰে ইয়াতে আপোনালোকৰ GK কুৱেশ্যনো বহুত ইম্পৰ্টেন্ট পাই যাব পাই আপোনালোকে 1000 প্লাস কুৱেশ্যন এনসাৰ আপোনালোকে এই বুকখনত দেখিবলৈ পাব ইয়াতে অসম পুলিচৰ আগতে অহা কুৱেশ্যন এনসাৰ আপোনালোকে এই বুকখনটো আপোনালোকে দেখিবলৈ পাব যদি ল'ব বিচাৰে আপোনালোকে লৈ লওক মই আপোনালোকক দেখাই দিছো ইয়াতে আপোনালোকে যদি ল'ব বিচাৰে লৈ লওক ইয়াতে আপোনালোকৰ বহু ইম্পৰ্টেন্ট কুৱেশ্যন আপোনালোকে ইয়াতে দেখিবলৈ পাব পাই 1000 প্লাস পাই 1100 কুৱেশ্যন আপোনালোকে এই ইবুকখনত দেখিবলৈ পাব এখন ইবুকৰ দাম হৈছে পাই আপোনালোকৰ 60 रुपीस আগতে 75 আছিল কিন্তু আমাৰ চেনেলৰ তৰফৰ পৰা এটা ডিসকাউন্ট দিয়া হৈছে 60 रुपीसৰ ভিতৰত আজি দিনটো ভিতৰত আপোনালোকে এই বুকখন লৈ লওক এটো নম্বৰত কন্টাক্ট কৰি যদি ল'ব বিচাৰে লৈ লওক ফোন নকৰিব অনলি WhatsApp কৰিব আপোনালোকে WhatsAppৰ পেমেন্টৰ কৰা ৰিসিপ্টটো আপোনালোকে দি দিব লগালক আপোনালোকক WhatsApp যোগেদি PDF টো দি দিয়া হ'ব যদি ল'ব বিচাৰে লৈ লওক সো এইটো আছিল যদি ভিডিওটো ভাল পালে সকলোকে শেয়াৰ কৰি সকলোৱে কম পাওক সো আজিলে বাই যেখিনি বনে মতম জয় অসম ধন্যবাদ